morning to everybody. Today we are going to celebrate 75 years of our independence under this program. The Government of India launched Har Ghar Tiranga program, and in this program we are going to move for Prabhat Feri. Thank you everybody for participating in this program. এবাৰ আমাৰ দেশে স্বাধীনতাৰ 75 বছৰ সম্পূৰ্ণ কৰিছে আৰু এই 75 বছৰৰ যিটো অমৃত মহোৎসৱ প্ৰতিষ্ঠা কৰিবলৈ লৈছে উদযাপন কৰিবলৈ লৈছে সেই উদযাপনৰ অংশ হিচাপে আমাৰ মহাবিদ্যালয়ে বিভিন্ন ধৰণৰ কাৰ্যসূচী হাতত লৈছে আৰু সেই হৰঘৰ তিৰংগা প্ৰগ্ৰেমৰ আমি ইতিমধ্যে আমাৰ এৱাৰনেছ প্ৰগ্ৰেম হৈ গ'ল সজাগতা হৈ গ'ল আমাৰ ষ্টুডেণ্ট টিচাৰৰ মাজত আমাৰ ইণ্টাৰেকশ্যন প্ৰগ্ৰেম হৈছে ঠিক তেনেধৰণে আমাৰ টিচাৰ আৰু অভিভাৱকৰ মাজত আমাৰ ইণ্টাৰেকশ্যন প্ৰগ্ৰেম হৈছে পি টি আই আমাৰ অনুষ্ঠিত হৈ গৈছে ইতিমধ্যে আৰু আজি আমি প্ৰভাত ফেৰি আৰম্ভ কৰিবলৈ লৈছোঁ ধন্যবাদ জয় হিন্দ মাতরম জয় হিন্দ জয় হিন্দ জয় হিন্দ